কেজানি এইখন চৈতানৰ পৃথিৱী হৈ পৰিছে কি পাতিব লাগে কি আলোচনা কৰিব লাগে আৰু আমি কি পাতি আছো আজি শক্তিশালী সামাজিক মাধ্যমত কোনো লক্ষণ ৰেখা নথকাৰ কাৰণে কোনে কি কৰি আছে তাৰ একো ৱাদিহ নোহোৱা হৈছে এসামে পডকাষ্টৰ নামত চৈতানৰ চৰ্চা চলাইছে আৰু সেইবোৰকে আমি চাই তেনে এসাম চৈতানৰ পৃষ্ঠপোষকতাক উৎসাহিত কৰিছো রিল বনার নামতো এসাম মানুষ আজি ইমান তললৈ গুছি গৈছে যে জীব জন্তুরও থকা লাজ কোনো সেই চামর আজি নাই এই অবক্ষয়ে আমাক মানুষ কৰি ৰখাত কেবল এখন এজাহাৰ এজন দুজন মানুহৰ আপত্তিয়ে তেওঁলোকক চুব সেই শিপা এতিয়া বৰ বেয়াকৈ সমাজত বিয়পি পৰিছে চিন্তাশীল আৰু বিবেকবান মানুহৰ বাবে এইবোৰ সমস্যা আন সমস্যাতকৈ জটিল হৈ পৰিছে কেন ডিজিটেল পৃথিৱীখনত এই পৰিৱেশে আমাৰ নতুন প্ৰজন্মৰ নতুন মানসিকতা গঢ়ি তোলে য'ত এতিয়া কাৰো প্ৰতি অকণমান শ্ৰদ্ধা সামাজিক দায়বদ্ধতা ভয় ভক্তি নোহোৱা হৈ পৰিছে আগতে মানুহে কি ক'ব বুলি সমাজৰ প্ৰতি থকা ভয় এতিয়া মানুহে কি কয় কিয় লাগে জাতীয় প্ৰত্যাহ্বানলৈ ৰূপান্তৰ হৈছে এনেকৈ আৰু কিমান দিন মানুহ মানুহ হৈ থাকিব সেই ভয়ে এতিয়া বহুতকে খুলি খুলি খাইছে এটা চলিছে পডকাষ্টৰ সন্তাস চলিছে ৰিলছৰ সন্তাস পিছে মানুহে চালে বেছি উপাৰ্জন হোৱা ধাৰণাত সৃষ্টিশীলতাৰ পৰা আঁতৰি প্ৰদৰ্শন ধৰ্মিতাকহে বহুতে আঁতৰি গৈছে অশ্লীল নৃত্য দেখিলেই মানুহ আগ্ৰহী হৈ সেই ভিডিঅ'ৰ প্ৰতি অতি ব্যক্তিগত বুলি যেন কোনো কথা নাই ভাল বেয়া বাচ বিচাৰ নোহোৱা হৈছে মুঠতে ভিউজৰ নামত বেমাৰত আক্ৰান্ত হৈ পৰিছোঁ আমি চামমাৰী থানাত 26 ছেপ্টেম্বৰ 2024 এখন এজাহাৰ দাখিল কৰিলে আসাম পাব্লিক ৱৰ্কছ নামৰ সংগঠনটোৰ সাধাৰণ সম্পাদক ধ্ৰুৱজ্যোতি তালুকদাৰ এজাহাৰত অভিযোগ কৰা মতে হিমাশ্ৰী শইকীয়া নামৰ এগৰাকী যুৱতীয়ে অন্ধবিশ্বাসৰ পৃষ্ঠপোষকতা কৰিছে তেওঁ পডকাষ্টত চৈতানক পূজাৰ পৰা এটা সংগঠনৰ উদ্দেশ্যে আৰু লক্ষ্য মুকলিকৈ প্ৰকাশো কৰিছে জাম্পিং স্প্ৰেডৰ ষ্টুডিঅ' নামৰ ফেচবুক পেজত এৰি দিয়া হৈছে সেইকেইটা ভিডিঅ' যিখন ৰাজ্যত অশিক্ষিত হলেও অন্ধবিশ্বাস ডাইনীৰ বিৰুদ্ধে বিৰুৱালা ৰাভাৰ দৰে নাৰীয়ে যুঁজ কৰি গৈছে সেইখন ৰাজ্যতেই এগৰাকী উচ্চ শিক্ষিত যুৱতীয়ে এজন অপ্ৰকৃতিস্থ যুৱকক মাতি আনি সুধিছে ইলুমিনিটিৰ কথা সেই যুৱকে কৈ গৈছে এখন সুস্থ শিক্ষিত সমাজৰ বাবে চৈতান শক্তিৰ প্ৰয়োজনীয়তাৰ কথা কি আচৰিত কাৰবাৰ এনে কৰাৰ আগতে এই সাক্ষাৎকাৰ লোৱা যুৱতীগৰাকীৰ মনলৈ এবাৰো নাহিল নে এইবোৰ চৈতানী কথাই যেন সমাজখনত বেয়া প্ৰভাৱ পেলাব পাৰে নাভাবিলেনে পানী কেঁচুৱাক ভয় খুৱাই উত্তেজিত কেঁচুৱাৰ গল কাটি তেজ খাব পৰা পিশাচবোৰৰ কথা পতাটো কিমান অপৰাধ হ'ব পাৰে সৃষ্টিশীলতাৰ বিপৰীতে দায়বদ্ধহীন সাক্ষাৎকাৰ ভিডিঅ' আদিয়ে তেওঁলোকক এতিয়া উপাৰ্জনৰ উৎস কৰি পেলাইছে অলপ মানুহৰ মৰম আৰু সঁহাৰি পালেই তেওঁলোক উৰি ফুৰে আকাশত প্ৰাচীন কালৰ অসুৰ বা চৈতানবোৰৰ দৰেই পাহৰি যায় নিজক পাহৰি যায় সমাজক নিজৰ বাবে নিজেই নিজৰ এডাল লক্ষ্মণ ৰেখা টানিব নোৱাৰা এই চামৰ বাবে সজাগ সচেতন লোকসকলে টানি দিব লাগিব লক্ষ্মণ ৰেখা নহলে প্ৰশাসনে ল'ব লাগিব ব্যৱস্থা মানুহে চাই থাকে বহুতে দেখিও একো নকয় কিন্তু যেতিয়া সকলো সীমা পাৰ হৈ যায় সাধাৰণ মানুহবোৰেই তেওঁলোকক এনে শিক্ষা দিব যি শিক্ষাই তেওঁলোকৰ দম্ভ অহংকাৰ বাহিৰ কৰি দিব নাকে মুখেৰে